আমি এতিয়া এটা বগাই যোৱা পখিলা বনাবলৈ লৈছো ইয়াৰ কাৰণে আমাক এখিনি বস্তু লাগিব পখিলাটো বনাবৰ কাৰণে আমি প্ৰথমে ইয়াক আঁকি লম এখন কাৰ্ডবৰ্ডত পখিলাটো আঁকি কাটি লম ইয়াক তাৰ পিছত আমি ধুনিয়াকৈ আঠা লগাই সেই ৰঙীন পখিলাটো আমি এনেধৰণে আঠা লগাই দিম এতিয়া এইটো অংশ উভতাই তাৰ ভিতৰ ফালেও আমি আঠা লগাম আঠা লগাই লৈ দুডাল ৰিফিল আমি এনেধৰণে লগ লগাম আৰু বাকী অংশটো উভতাই আমি ইয়াক আঠা লগাই দিম এতিয়া অতিৰিক্ত ৰিফিলৰ অংশখিনি এখন কেঁচিৰে কাটি আঁতৰাই ল'ব লাগিব এখন কেঁচি লৈ আমি অতিৰিক্ত অংশটো এনেধৰণে আমি কাটি আঁতৰাই দিছোঁ আমি এডাল কাটি ল'লোঁ আৰু এডালো আমি কাটিলোঁ এতিয়া আমাৰ পখিলাটো সম্পূৰ্ণ হৈ উঠিল এতিয়া আমি এডাল আইচক্ৰীম ষ্টিকক এনেধৰণে ভি নট কাটি লৈ সম্পূৰ্ণ কৰি লৈছোঁ ইয়াৰ পিছত এটা বেজী গুলিৰে আমি সূতাডাল ভৰাই লৈছোঁ এটা মূৰেদি সূতাডালৰ দৈৰ্ঘ্য অতি কমেও 2 মিটাৰ হোৱা প্ৰয়োজন এতিয়া সূতাডালৰ 2টা মূৰ হোৱাৰ পাছত 2টা মূৰত এটাকৈ মণি বান্ধি আমি তৈয়াৰ কৰি ল'ম মণি 2টা বান্ধি লোৱাৰ লগে লগে আমাৰ পখিলাটো প্ৰায় সম্পূৰ্ণ হৈ উঠে আৰু অন্য মূৰটো কাটি আমি আইচক্ৰীম ষ্টিকডালৰ 2টা মূৰত ইয়াক বান্ধি দিম আৰু ষ্টিকডাল যাতে ক'ৰবাত ওলমাই ৰাখিব পাৰি তাৰ ব্যৱস্থা কৰিব লাগিব এনেধৰণে হৈ উঠাৰ পিছত আমি এটা গজালত ষ্টিকডাল ওলমাই ৰাখিম আৰু মণি 2টাত ধৰি তললৈ টানিলে পখিলাটো ওপৰলৈ বগাই গৈ থাকে আৰু মণি 2টা এৰি দিয়াৰ লগে লগে পখিলাটো তললৈ নামি আহে এনেধৰণে আমি দেখিছোঁ যে এটা সুন্দৰ পখিলা এখন বেৰত বগাই যোৱাৰ নিচিনা লাগিছে পখিলাটো সেয়া বগাই গৈ আছে।